খুব ইম্পৰ্টেণ্ট ডিসিশন লোৱা হৈছিলে। এটা ডিসিশন হৈছে যে আমি অসম পুলিচত কোনো ভেকেন্সি ৰাখিব খোজা নাই। ভেকেন্সি কেনেকৈ হয়, যে নতুন পোষ্ট ক্রিয়েট করিলে হয়, জোয়ানসকল রিটায়ার হলে হয়, কিন্তু আৰু এটা ভেকেন্সি হয় যেতিয়া তলৰ জোয়ানসকলে প্রমোশন পায়। প্রমোশন পোৱাৰ ব্যৱস্থাটো অসম আৰক্ষীত বহু দিনৰ পৰা বন্ধ হৈ আছিল। তাৰ ফলত যিমান ৰিক্ৰুটমেণ্ট নকৰোঁ কিয়, গোটেই লাইনটোত কৰবাত নহয় কৰবাত ভেকেন্সি থাকি গৈছিল। এতিয়া আমি সিদ্ধান্ত লৈছো যে বছৰৰ যি প্ৰমোশন তাক আমি ছেপ্টেম্বৰ মাহৰ আগতে প্ৰমোশন বিলাক দি আমি শেষ কৰিম। ৰিটায়াৰমেণ্ট ভেকেন্সিখিনি আমি জানোৱেই, যদি প্ৰমোশনেল ভেকেন্সিখিনিও আমি গম পাই গলো আৰু 21 মাৰ্চত কোন কোন ৰিটায়াৰ হ'ব তাৰো যদি আমি লিষ্টখন গম পাই গলো, তেতিয়াহ'লে আমি অক্টোবৰ মাহত যদি এটা ৰিক্ৰুটমেণ্ট প্ৰচেছ আৰম্ভ কৰোঁ, বাই 31 মাৰ্চ আমি ছিলেকশ্যন লিষ্ট দিব পাৰোঁ। তাৰমানে বছৰৰ ভেকেন্সি আমি বছৰত পূৰ্ণ কৰিব পাৰোঁ আৰু অসম আৰক্ষী এটা 0 ভেকেণ্ট পুলিচ ফৰ্চলৈকে যাব পাৰে। সেই দিশত আমি সিদ্ধান্ত লৈছোঁ যে এই বছৰতো আমি অক্টোবৰ মাহত অসম পুলিচৰ চলিত বৰ্ষৰ ভেকেন্সি আৰু সাম্ভাব্য ভেকেন্সি দুয়োটাকে সন্নিৱিষ্ট কৰি আমি ৰিক্ৰুটমেণ্ট আৰম্ভ কৰিম আৰু 1 এপ্ৰিললৈকে আমি এটা 0 ভেকেন্সি থকা এটা পুলিচ ফৰ্চলৈকে আমি নিজক আগবঢ়াই লৈ যাম।